নমস্কাৰ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ এইচ এছ পাছ কৰাসকলৰ বাবে ভাল খবৰ কিয়নো এইচ এছ পাছ কৰাসকলৰ বাবে আই অ' চি এল অৰ্থাৎ ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেডত মুকলি হৈছে চাকৰি গতিকে সবিশেষ আপোনালোকক এইটো ভিডিঅ'টো জনাই দিয়া হ'ব তাৰ আগতে অনুগ্ৰহ কৰি ভিডিঅ'টো এটা লাইক কৰিব আৰু চেনেলটোলৈ যদি নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থ'ব ৰেগুলাৰ এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যনসমূহ পাই থাকিবলৈ গতিকে পলম নকৰিবলৈ ভিডিঅ'টো আৰম্ভ কৰোঁ আই অ' চি এলৰ ফালৰ পৰা দুই হাজাৰ চৌবিছ পঁচিছ বৰ্ষৰ বাবে বি এছ চি আৰু জি এন এম নাৰ্ছিং ক'ৰ্ছৰ বাবে এপ্লিকেশ্যন বিচৰা হৈছে মন কৰিব ইয়াতে যদিহে আপুনি বি এছ চি বা জি এন এম নাৰ্ছিং ক'ৰ্ছৰ বাবে চিট পাই যায় তেনেহ'লে কিন্তু আপোনাৰ চাকৰি খাটাং এতিয়া বি এছ চি আৰু জি এন এম নাৰ্ছিং ক'ৰ্ছৰ বাবে কেৱল আনমেৰিড ফিমেল কেণ্ডিডেটসকলেহে এপ্লাই কৰিব পাৰিব বি এছ চি নাৰ্ছিং ক'ৰ্ছৰ চিটৰ সংখ্যা হৈছে ত্ৰিছটা ইয়াৰে চৈধ্যটা আনৰিজাৰ্ভ থাকিব ই ডব্লিউ এছৰ কাৰণে তিনিটা চিট ৰিজাৰ্ভ থাকিব এছ চিৰ কাৰণে দুটা এছ টিৰ কাৰণে তিনিটা অ' বি চি এন চি এলৰ কাৰণে আঠটা চিট ৰিজাৰ্ভ থাকিব একেদৰে জি এন এম কোৰ্চৰ চিটৰ সংখ্যা হৈছে ত্ৰিছটা ইয়াৰে চৈধ্যটা আনৰিজাৰ্ভ থাকিব ই ডব্লিউ এছৰ কাৰণে তিনিটা চিট ৰিজাৰ্ভ থাকিব এছ চিৰ কাৰণে দুটা এছ টিৰ কাৰণে তিনিটা আৰু অ' বি চি এন চি এল ৰ কাৰণে আঠটা চিট ৰিজাৰ্ভ থাকিব বি এছ চি নাৰ্ছিঙৰ কোৰ্চ ডিউৰেচন হৈছে চাৰি বছৰ আনহাতে জি এন এম ক'ৰ্ছৰ কোৰ্ছ ডিউৰেচন হৈছে তিনি বছৰ বি এছ চি নাৰ্ছিঙৰ বাবে ইডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব ছাইন্স ষ্ট্ৰীমত হায়াৰ ছেকেণ্ডেৰী পাছ জেনেৰেল কেটেগৰীৰ বাবে ফিফটি পাৰ্চেণ্ট মাৰ্ক ফিজিক্স কেমেষ্ট্ৰি বায়লজিত থাকিব লাগিব ফ'ৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্ক পি ডব্লিউ বি ডিসকলৰ কাৰণে আৰু ফ'ৰ্টি পাৰ্চেণ্ট মাৰ্ক এছ চি এছ টি পি আৰু এছ টি এইসকলৰ বাবে থাকিব লাগিব আনহাতে জি এন এম ক'ৰ্ছৰ বাবে আৰ্টছ ষ্ট্ৰীমত পাছ কৰাসকলেও এপ্লাই কৰিব পাৰিব বি এছ চি নাৰ্ছিং ক'ৰ্ছৰ বাবে মিনিমাম বয়স হ'ব লাগিব সোতৰ বছৰ আৰু আপাৰ এজ লিমিট হৈছে পঁয়ত্ৰিছ বছৰ তাৰোপৰি এছ চি এছ টি আৰু পি ডব্লিউ বি ডিসকলে পাঁচ বছৰ বয়সৰ ৰেহাই পাব আৰু অ' বি চি এন চি এলসকলে তিনি বছৰ বয়সৰ ৰেহাই পাব আনহাতে জি এন এম ক'ৰ্ছৰ বাবে বয়স বিচাৰিছে সোতৰ বছৰৰ পৰা চৌবিছ বছৰ এছ চি এছ টি আৰু পি ডব্লিউ বি ডি সকলে পাঁচ বছৰ বয়সৰ ৰেহাই পাব আৰু অ' বি চি এন চি এলসকলে তিনি বছৰ বয়সৰ ৰেহাই পাব বি এছ চি নাৰ্ছিঙৰ বাবে অনলাইন এপ্লাই আৰম্ভ হ'ব দহ জুন দুহেজাৰ চৌবিছৰ পৰা আৰু অনলাইন এপ্লাই কৰাৰ লাষ্ট ডে'ট হৈছে দহ জুলাই দুহেজাৰ চৌবিছ আনহাতে জি এন এম নাৰ্ছিঙৰ অনলাইন এপ্লাই আৰম্ভ হ'ব পোন্ধৰ জুলাই দুহেজাৰ চৌবিছৰ পৰা আৰু অনলাইন এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে পোন্ধৰ আগষ্ট দুহেজাৰ চৌবিছ অনলাইন এপ্লাই কৰাৰ লিংকৰ লগতে অফিচিয়েল ৱেবচাইট অফিচিয়েল এডভাৰটাইজমেণ্ট সকলোবোৰৰ লিংক আপোনালোকে আমাৰ ফেচবুক হোৱাটছআপ টেলিগ্ৰাম আৰু টুইটাৰত পাই যাব সকলোবোৰৰ লিংক এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দি থোৱা আছে গতিকে সকলোবোৰ ইনফৰ্মেশ্যন পোনপ্ৰথমতে পাই থাকিবলৈ আপোনালোকে আমাক ফ'ল' কৰি ল'ব এইখিনিয়ে আছিল আজিৰ ভিডিঅ'টোত আপোনালোকক জনাবলগীয়া গতিকে লগ পাম নেক্সট ভিডিঅ'ত তেতিয়ালৈ ধন্যবাদ